কিমান দিবলে আপোনাক সিনিয়ৰটো চাই মজা লাগিছে ফলা পাওঁনে পাওঁনে নাপাওঁ তাত গৈ কি হয়গৈ গম নাপাওঁ মানে এতিয়ালৈকে কেলে এইফালে যাব পাৰি এইফালে যাবলৈ ভয় অলপ চ' ৰাতিপুৱা এতিয়া আপোনাৰ 7টা বাজিছে চ' গুড মৰ্ণিং আছিলা নমস্তে ৱেলকাম বেক টু মাই চেনেল আছামিজ গপ শ্বপ এই ভণ্টি পৰীক্ষা দিব যায় ভণ্টি এক্সামত যায় এক্সামত থৈ হওঁগৈ মানে 8টা বজাৰ পৰা এণ্ট্ৰেঞ্চ সোমোৱা টাইম চ' সেইটো কাৰণে এতিয়া থৈ আহিব লাগিব জানো ওচৰতে খোজকাঢ়ি যাব পাৰি তো থৈ মেলি যাওঁ থৈ মেলি আহোঁগৈ ইয়াৰ হোটেলত যাম আকৌ ফাৰ্ষ্ট অফ অল কিবা এটা খাই ল'ব লাগিব এইখন নাখাই নহয় চ' হোটেল এখন দেখিছোঁ আগত এই চাহ হ'ব নি ৰুটি অ' দেই পুৰি ৰুটি পুৰি দেৰি হ'ব কেইটা বজাত এতিয়া চাহ দিবচোন দুক চাহ দুকাপ অ'কে চ' ভণ্টি পৰীক্ষা চৰীক্ষা দি আহিলে এতিয়া মানে আপোনাৰ বাছ কি কৰোঁ কি নকৰোঁকৈ লাগি আছে কোনফালে যাওঁ নিমাতী ঘাটৰ পিনে যাওঁ ঘাটৰ পিনে গ'লেও আপোনাৰ ৰাতি হৈ যাব বাছ নাপাবলৈও আছে এই চ' এতিয়া ৰুমটো এৰিলোঁ এৰিলোঁ মানে এতিয়া যাওঁ বাছ বাছখন বিচাৰি মেলি বাছ পাওঁ নে নাপাওঁ কি কৰোঁ ভিডিঅ' চাই থাকিব তেতিয়া ভিডিঅ' চাই থাকিব গম পাই থাকিব আৰু তেতিয়ালৈকে আপুনি কি কৰোঁ কেনেকৈ যাওঁ ইয়াৰ পৰা চুকাফা তিনিআলি যাওঁনে ডাইৰেক্ট ৰাতি 6টা বজাত বাছ যাওঁনে ফেৰীত যাওঁ কি কৰোঁ এই ওলাই আছে ওলাই ওলাই খুৱাই দিয়ে 12:30 বাজি গ'ল চ' এতিয়া আপোনাৰ আমি ভাবিলোঁ ঘাটেদিয়ে যাওঁগৈ আৰু ঘাটেদি গৈ মানে গোগামুখত নামি দিম চাগে গোগামুখৰ পৰা হেৰি পাব পাৰোঁ বাছ এইফালে বাছেদি গ'লে টুকুৰা টুকুৰকৈ যাব লাগিব চ' ডিচিশ্যন লৈ ল'লে ভণ্টিয়ে ডিচিশ্যন ল'লে আৰু ইয়াৰ লগৰ এটা পালে কোনোবা এই লগৰ এজন আগত গৈ আছে এতিয়া এইটো ঘাটলৈ যাব নতুন এটা এক্সপিৰিয়েঞ্চ ল'বলৈ গৈ আছোঁ আৰু ভণ্টিখনে এক্সপিৰিয়েঞ্চ কৰাই দিছে পাৰ্চটো তোৰকৈ দিছিলোঁ ন এই আগত আছে চক বজাৰ নাই বুলি ক'লেও বেয়া নহয় আপোনাৰ সেই নিমাতী ঘাটলৈ হেৰি ক'ত পায় নিমাতী এনেকুৱা অঁ ধন্যবাদ লখিমপুৰ লখিমপুৰ ফেৰীতে যামগৈ লখিমপুৰলৈ মানে নহয় আহোঁতে এইফালেদি নাই মানে আহোঁতে আহিলোঁ ৰাস্তাইদি আহিলোঁ লখিমপুৰ কোন জেগা লখিমপুৰৰ পৰা নকাৰী আগতে আজি কেইবছৰ হ'ল সদায় মানে লখিমপুৰ যাওঁ যাওঁ মানে কি আমাৰ গাড়ী আছিলে আপোনাৰ গাড়ী আছিলে চুপাৰ এই এইফালে হেৰি ক'ত ক'ত হোটেল সেইটোকাতে ঘূৰোঁ আৰু বাকী অন্য জেগাত নাই আৰু সেইডোখৰতে চুপাৰ টুপাৰ তাতে থাকে পঞ্জাৱ হোটেলত সেইকেইটাত আছোঁ জানো এতিয়া যাওঁ আহে মই প্ৰথমবাৰহে যাম হয় 3টা বজাত মানে ঘণ্টা এঘণ্টা পিছে পিছে পাই পাই থাকে ন ইয়াত থকা হয়নি নহয় নহয় ইয়াত এই পৰীক্ষা দিবলৈ আহিছোঁ পৰীক্ষা দি আহি মেলি এতিয়া এইখিনিৰপৰা পাৰ হৈ এইটো পাৰ হয় পাৰ হৈ এইখিনিতে যাব দেই অঁ দিয়ক ধন্যবাদ হা কোনখন এইখন মোক এই ককাজনে আগত পাম বুলি কৈছে নিমাতী নিমাতী বহি আহিছিলে কোনখন সেইটো 15 হৈ যায় সদায় নহয় পেলাই দে যাব নহয় পুলিচৰ বাৰু সেই মানুহে যে বেছিকে এতিয়া দুখন দুখন টানি নিলে সেইটো কাৰণে এইবোৰ ঘূৰাই মেলি ফুৰে এই নল'লেও আকৌ ল'লেও আকৌ ডিলাৰো বন্ধ নকৰে লাইনো নিদিয়ে আছে জোতা সোমাব আছে ন জোতা জোতা নাই নাই কেনেকৈ আহিব বেঞ্চ এখন দি থোৱা আছে মাথা নালাগিব নে ওপৰত
এতিয়া মানে ইয়াৰ ফেৰি পাম, ফেৰি দুখন আছে, ফেৰিটো পোৱা চিঅ' কিন্তু সিফালৰ পৰা মানে আপোনাৰ ফেৰি পাবলৈ টান, মানে যোনটো খাবলৈ ঘাট, খাবলৈ ঘাটৰ পৰা মানে এখন ফেৰি পাবলৈ টান, তাৰপৰা আকৌ বাছ স্কুটাৰ কি কয় গাড়ী চাৰি পাবলৈও টান সিফালৰ পৰা। ছ' সেইটো কাৰণে আমি কি কৰোঁ তাকে ভাবি পোৱা নাই এতিয়ালৈকে, আমি মানে কোনফালে যাম সেইটোৱে ঠিক হোৱা নাই আপোনাৰ। ছ' ইয়াত দেখিছে ন ৱেলকাম টু নিমাতীঘাট লেখা আছে, ছ' ইয়াতে ৰখাবলৈ দিছে টেম্পুখনে আমাৰ, কিন্তু আগতে ৰখাই দিলে গম নাপাওঁ, আমিও নক'লোঁ, আমিও গম নাপাওঁ। ছ' সেইটো কাৰণে অলপ খালি মিলি এতিয়া ফাৰ্ষ্ট অফ অল আমি টিকেট কাটিব, টিকেট কাটিব নহ'লে জলদি যাব লাগিব, টিকেটটো কাটিলো, টিকেট কাটি মেলি ইয়াত ফ্ৰেইড পঢ়োঁগৈ, ফ্ৰেইড পঢ়ি আকৌ কথা পাতি আছো ভালকৈ। টিকেটটো কাটি লওঁগৈ ইয়াত সুধিম টিকেট প্ৰাইচ হ'ল আপোনাৰ 30 টকা পাৰ পাৰ্চন লিখাই আছে তিনিটা। কোনফালে যাব লাগিব এতিয়া? এক এই লখিমপুৰ টাউন যাবলৈ কেনেকৈ যাব লাগিব? সিফালে সিফালে ফেৰি ফেৰি যাব লাগিব নেকি আকৌ? খাবলৈ দি গ'লে ক'ত গ'লে? ধুনাগুৰি ঘাট মানে ইয়াৰ পৰা আপোনাৰ এঘণ্টামান লাগিব, এঘণ্টা এতিয়া কেইটা বাজিছে? 2:20, 3:15 পাই যামগৈ আপোনাৰ খাবলৈ। তাত গৈ আৰু চাব লাগিব যে ক'ত কি দাম, মানে ইমানটা ফিক্স নাই হোৱা কোনফালৰ পৰা গাড়ী পাম, কোনফালৰ পৰা গাড়ী নাপাম। ইয়াৰ পৰা আপোনাৰ বিশ্বনাথ হেৰি হৈ যাব পাৰি, বঙালমৰা হৈও যাব পাৰি, আৰু এটা পানীগাঁ হৈও যাব পাৰি, আৰু ঢকুৱাখানা হৈও যাব পাৰি। টেনশ্যন গাড়ী যোনফালে পাই সেইফালে যাম, ইয়াত মানে মানুহ চানুহ আছে লখিমপুৰৰ, ত' এতিয়া তাত গৈ পাইহে গম পাম এতিয়া কেনি যাব লাগিব। কিন্তু ভিউটো মজা লাগিছে, মই বহুত দিনৰ পাছত আহিছোঁ, এই তাত কি ঘৰ বনাই আছে এক্সাইড জুম কৰি দেখাই আছে। এইবাৰ নাৱৰীয়া ঘৰ নেকি, নাৱৰীয়া মানুহবিলাক থাকিবলৈ ভিতৰত হোৱাতকৈ আপোনাৰ বাহিৰত অহাই বেছি ভাল, বাহিৰত মানে আপোনাৰ হাৱা চোৱা মজা কৰি আছে। এখন এখন ফেৰিখন অলপ বেলেগ, গম পোৱা নাই। চ' ভিডিঅ' চাই দিব, স্কিপ নকৰাকৈ আৰু অলপ শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। ৰ'দটো কেনি পৰিছে কেনি নাই মই গমেই পোৱা নাই, পোহৰ চোহৰ আহিছে নে নাই অহা, চাৰ্জ ভিতৰত আছে কামে। এইফালে যাব পাৰি, এইফালে কিন্তু যাবলৈ ভয় অলপ, হেৰি হৈ গ'লে দিগদাৰ, ডিছবেলেঞ্চ হৈ গ'লে জেগাত বহি থকাই ভাল। ইমান বাজিব 3:15 হেৰি যাওঁতে মানে এঘণ্টা লাগে লখিমপুৰলৈ হেৰি পাম নাই, সেইটো আমিও যাম তাতে, বহুত টেনশ্যন আছে। লখিমপুৰ নি ক'ৰ হেৰি অঁ তোমালোক ইফালে যাব, সেইফালেতো পাই যাবা, আপুনি মই টাউনত যাম, ঢকুৱা হৈ যাব ন, ঢকুৱা হৈ যামনে নাইবা হেৰি কি কয় পানীগাঁও খাবলৈ ঘাট নেকি, মানে আপুনি বাই হেৰি যাব ৰ'দ যাব আৰু আপুনি পাই যাবগৈ বাইকত যাব ন, বাইকত নহয় বাইকত নহয়।
Dan problem aja. Itu bagus. Hmm. Kalau kita bisa beli lo Lokimpur juga. Junaguri balik sebeli. Junaguri balik. Hah? Gari asih. Gari naik Lokimpur kan. Lokimpur juga lo. Hmm. Junaguri balik sebeli. Power dua kali. Kalau kita. Eh. Ini mana? Ah. Bola mana? Bontilah gue. Boom, kheli milih. Garamu. Mau apa connection kau diem tadi? Ya, kita pasta saya sedikit kita ada last now saya pasta gimana kalau ya ini Hello, hello. Hey, mau ada apa? Ada apa? Ada apa? Ada apa? Ada apa? Ada telinga telinga bawa tak kondisi ini nampak. So ia pasal boleh ibu, aku pergi dulu bawa pergi kon pahawa sese. Kesu palu ini kon, ini rukiasa, ini kon uti meli, ini mana manusia connection lokasi sama mana. Bawa tak pernah mila mila sih bolehkah sih? Hari ini soalnya tiada ni kan, panjang ni mana cycle sih? Ah, ini apa? Ini nama apa ini? Cycle leh kau bayi sih? Cycle leh kau mana? Hei, ni kan? Kalau tuh boleh tak? Kalau tuh oh. Ah, mana kut mau aku ya? Kalau orang baru pun kau jaga, tempo kan? Enak kok gosong itu, tuh loh. Kemana? Kita mau bos, tuh lah. Apa nanya? Berarti loh. Lagi sih, nih mana bapak sih? Aku tak tahu. Hei, kalau apa hei bapak naik tu? Apa ni hei ni? No, mohon maaf. Pesenja hei. Kau town lah tu. Oh.
Panigawa lah. Panigawa apa? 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 Panigawa এখন গৈ ফিক্স নকলু সাউ তাত গৈ চাইলম কি কৰো কি নকৰো তাত গৈ কিবা এটা উপায় কৰিম নাও দেখিলো আপোনাৰ তিনিখন মান বাইক সিঙ্গুল কাহি আছে সো তিনিখন বাইকল বাইকল আলো কথা পৰাই দিলে আৰু মানুহ কেজে মানে তাৰে কোনো মাছি নাকি আৰু মানে কথা পৰাই আছে বাইকল আলো লগতে আহি গলো আমি তিনটা মানে তিনিখন বাইকল এটা নেতা স্কুটিত আৰু দুটা মই আৰু ভন্টি এখন বাইকত বেলেগ বেলেগ গৈ আছে ওটাকে সিঙ্গুল বাইক চাই আছিল মানে আৰু মানে হেই হেই গাড়ী থাকিব বলা নাই যে কেলে Dari mana on dia time mau dia leh nah ya gitu. Oh, macam apa nih kalau kayak tau? Tahu lagi nih? Tahu thank you deh. Jangan ya mau dia lu gitu. Ba malu dong palu li ya. Lu boleh gaya selo. Halo. Honi kan aku bisa lah honi kan. Iya. Bolo. Manusun kun kun. Itu rokiya sudah kita. Oh, mana paling sih? Tuh jenten palu hiar, malah yang pati aja kota. Oke, atlas final lah ya. Itu kau dulu kah sih? Baik kalau ya, mau dikalau palu video sih dia, tapi mana ini jadi harus manilu jami. Kigar kabulu kan? So, tapi mana yang mana gaya sih napa? Jenten baik kalau ya, baik kalau kalau pernah pati meli, jenten ahi kalau. Malam lagi nengah mau gempa, alap. Tuh alap dia bisa kotha beri jasa jasa kuli lo. Aji mana boh maja lagi, nonton itu experience tuh gul. Mana orang experience pun halal lagi. Dan orang aku kotha. Jadi jasa jasa kulu kulu dia hi pay suhi ya. Pay sah, tapi pay sah itu pula dikdas. Gaya itu mana pun gue sih, hehehe aku. Apa tahun oleh di bulan apa biasanya bawa kotor kan? Tapi setapa aku pipaningan oleh di bulan biasanya hat kotor kan? Belum tahu.